ভিডিওটো আৰম্ভ কৰিম কৰিম বুলি ভাবি আৰম্ভ কৰিবই পৰা নাই, মানে ইমান কামৰ প্ৰেছাৰ। এইফালে কলপুলি পোতা, তাৰপিছত এইফালে দৌৰা সেইফালে দৌৰা, মোৰ দেৰি হৈ গ'ল, কাপোৰ পিন্ধা, বাকীবোৰ আহিছে। আজিৰ ভিডিঅ'টো যদি স্কিপ কৰে আপোনালোকে বহুত বস্তু মিছ কৰি দিব। এইটো হৈছে এটা কেক, মানে মোৰ লগৰ এটা বাৰ্থডে আছে, তাক ছাৰপ্ৰাইজ দিম। কেকটো ময়ে চোৱা নাই, মোক দিয়ে গৈছে এতিয়া। ক'ত গ'ল ক'ত গ'ল কেকটো হৈছে এনেকুৱা, আৰু ইয়াতে নামটো লিখি দিব দিছে। এইটো নামটো লিখিবৰ কাৰণে দিছে, অলপ পিছত লিখি আছোঁ কি বুলি লিখিম। তাৰ জোকা নামটো লিখি দিম, মানে তাক যি বুলি জোকাওঁ এইটোৰে লিখি দিম। বাকী কেকটো লৈ যাই আছোঁ এতিয়া, মানে প্ৰথমতে কেকটো কাটিম, মানে সি গম পোৱা নাই, সি ৰেডি হৈ আছে। আজি আমাৰ গাঁৱৰ মানে চব ল'ৰাই একেলগে, মানে আগৰ ভিডিঅ' এটা চাইছে প্ৰথম বছৰত যেতিয়া মই ব্লগ বনাইছিলোঁ তেতিয়া ভিডিঅ'টো চাইছে। এতিয়া মই যাব লাগে। হেল্ল' এণ্ড ৱেলকাম বেক টু মাই ছেকেণ্ড চেনেল জে এম ব্লগ্স। আজিৰ ভিডিঅ'টো অলপো স্কিপ নকৰিব, মানুহ আহি আছে ৰাস্তাৰে। এতিয়া কেৱল মই যাব লাগে, মানে চব ৰেডি। কেকটো হাতত লৈ ফুল, ঐ ৰুব ক'ত আছা? এই তহঁতৰ বাটক লৈ তই মনে মনে আছোন। অঁ তহঁতৰ বাটক লৈকে মই পিছফালে আহিছোঁ, বুজি পাইছা? অঁ মানে কি হ'ল, কেকটো এইফালে লৈ আহি আছোঁ আৰু সি মানে তাতে আছে, সি ছাৰপ্ৰাইজ গমেই নাপাব, সেইকাৰণে বাকীকেইটা ফোন কৰি কৰি এইফালে মাতি আছোঁ আৰু আমি তাতে ঘৰত যাই কেকটো কাটিম। আই আই দে মানে তাৰ জোকা নামটো গান্ধী দিছোঁ, গান্ধী। ইমান বেছিকে থাকে চুপি চুপি চাই আছে, মানে এইফালে আহিবহি, সেইকাৰণে মানে আমি ৰখি আছোঁ চবেই, মানে কেক কেক লৈ ৰেডি। আন্ধাৰ হৈ আছে, অহাৰ লগে লগে মানে এইফালে লাইট জ্বলি যাব, লাইট, আৰু আমি ৰেডি পূৰা। সিহঁতৰ ঘৰতে ৰখি আছোঁ, পাঁচ মিনিটমান হ'ল, সি এতিয়ালৈকে আহি পোৱা নাই, আমি ৰখি আছোঁ, এতিয়ালৈকে অহা নাই। Happy birthday! Happy birthday to you! Happy birthday, Lulu! Lulu, what birthday? What birthday? Yo! কেক কাটা হৈ গ'ল, এতিয়া আমি যাব লাগে মন্দিৰত, মানে আমাৰ চবচে ক'ত কেক খাইছোঁ লগাইছোঁ চব আছে আমাৰ মন্দিৰটো। মই আজি সেইটো ৰাস্তাইদি অহা নাই, মানে পিছফালে দি আহিছোঁ কাৰণ ছাৰপ্ৰাইজ দিব লাগে। এতিয়া আমি চব যাম, মানে চবৰে এনেকুৱা দেশ, আজি গোলাঘাটী চব ল'ৰাৰে বিয়া। যাওঁ যাওঁ যাওঁ, জলদি যাওঁ। এইটো এটা মেইন মন্দিৰটো আমাৰ বাসুদেৱ মন্দিৰ, আৰু এই ল'ৰা দেখা পাইছেনে নাই, কিমান ল'ৰা ভৰ্তি হৈ গৈছে, মানে গোহাই ল'ব লাগে আৰু মানুহ ভৰ্তি। কিমানটো কিমান মানুহৰ হিচাপ নাই, অনলি ল'ৰাই হ'ব। মাজত জীয়াই ৰাখে,
पता उत्तोलन यू मंदिर इन लड़ा मानने केवल आज यू मंदिर जी मानने मेन गोसाई आज सीट मानने ला हम मंदिर क्या कभी चलि मैं आम सब रेडी सब रेडी आम जा मानने सब आ रेडी मैं आम रेडी मैं इतने खार व्यवस्था कर मैं कू खाई ना सरकार जी मानु आए सबके चाह दिया हम और मिठाई आई आसे बर्तमान इार ला हम पानी और मिठाई मानने आम गाँव मानने मोर ऊर जी मंदिर आज बासुदेव मंदिर गाँव नाम कुलहटी आज मानने इते सभा जी सभा मानने एने मानने पूर्णिमार दिन पालन और जी कुलहटर ला आज विशेषक चाकरी कर चाकरी नक हमको सब ला मिली धुनिया के गोटे गाँव गोटे गाँव मैं गोसाई तो लोग घूरए मैं के रातिपारूँ आम कईटा बजिल प्राय नौटा बजिल राति नौटा बजे मैं बारह घंटा लगे गाँव बहुत डाँगर और प्रति घरते जाए यू एट बहुत डाँगर उत्सव जाए बर्तमान आम पीछे कारण आम पीछ पड़ी रखी रखी कम करें देरी हो गल आमार गैंग तो सबसे लास्ट गैंग मैं सबसे लेजी गैंग आगते मानु बहुत दूर पाले मैंने हजार हम ना आज हजार हजार हम लगे हजार पार हम हजार एगारोटा बजिल और स्टेप मोर प्राय एगार हजार दुश एगार मैं प्राय एगार किलोमीटर खोज काढ़िल यू आम गाँव नदी मैंने कुलहटी नदी यू कलाजल नाम और आम आगत बहि बहुत दूर आज गोसाई तो मैं आम इतना मिलनपुर पाई ये जा लगे मैंने मैं भिडिओ बेसि कथ कह ना निजे एनजय करदी पारे पारे धुनिया के मिलनपुर गाँव आए आम इतना टोटल सुबुरी आज सरी सरी सुबुरी आसफाले से बंशर शुवालकुशी और ये आज हाजू मानने पुआमक् देखा पाए आम इतना सबे मैंने पथर मजेरे जाम आम टोटल प्राय 25 प्लस सुबुरी आए कि टोटल 25 प्लस बुली कैसो प्राय मैं भल्के नजान गण ना ये मिलनपुर शेष हम ये और ये जा बेलेक् सुबुरीत देखा नपाले मानु आस पूरा लाइन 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 ये लाइन लाइन शेष हवा ना मानने कि मानु इते मानु मानने कि इतने अनलि लरा गोटे लरा एनक लोकेशन जो छाली पाए ना ये फुल तो नाथा बारेते मारीम पाक क्या विचार आनीम शाक बोल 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 और कि इते रात नोखाकें रात तार पिछते मैं मानु किसान पाय खुआ किसान मिठाई खुआ चाह खुआ बस्किट जिकोनो खुआ तैनक ला छीब थी जाए दिन तो रातिपुर गधूल मानी न राति थी जाए घूरी थके और सबे खाली भरिया माघी पूर्णिमा उपलक्षे ये सभा पालन कर आज मानने कि गोटे गाँव घूर और कल हूम पुरी गति के आम एनजय कर बहुत डाँर उत्सव मानने आम घर कल पूर्णिमा
আগতে কি আছিল আমি যেতিয়া হৰু আছিল তেতিয়া মানে মানুহে একো খোৱা লোৱা বস্তু মানে বেছি ব্যৱস্থা কৰা নাছিল মানে কি আগতে মানুহৰ অলপ টকা পইচাৰ অভাৱ আছিল এতিয়া মানুহৰ মানে বহুত বেছি মানে ধনী হৈছে পইচা পইচা বা চাকৰি বহুত বেছি হৈছে দুই মিটাৰমান যোৱাৰ পিছতে কোনোবাই পায়স দিব কোনোবাই বুট দিব কোনোবাই বিস্কিট চাহ কোনোবাই কোল্ড ড্ৰিংকছ মিঠাই এনেকুৱা টাইপ কিবা কিবি যিকোনো খুৱাই থাকে আজিকালি মানে ল'ৰা ছোৱালীবোৰে ছোৱালী নাহে বিশেষকৈ ল'ৰাবোৰে কষ্ট নাপায় আগতে মানে দিনটো একো নোখোৱাকৈ এনেকৈ ঘূৰি থাকে এতিয়া নাই এনেকুৱা দিন এতিয়া বহুত ভাল দিন হৈছে খাই লৈ ঘূৰি ফুৰি এনজয় দুটা বিশ আৰু এতিয়ালৈকে প্ৰায় 21,000 খোজ হৈছে মোৰ মানে আৰু কিমান আছে আধাই যোৱা নাই শৰ্মা বাই বাই আধা গেলনে আধা গেলনে তিনিটা বাজিল মানে জাগাক লৈ আধা গৈছে কিন্তু চুবুৰী লৈ মানে আধা যোৱা নাই চুবুৰী আধা যোৱা নাই চুবুৰী আধা হাততে বেছি আছে এতিয়া মেইন চুপাৰ কেইটা আছে মানুহ বেছি আছে এতিয়া আহি আহি গধূলি হ'ব হ'ল মানে 4টা বাজি গ'ল কিন্তু আমাৰ এতিয়াও শেষ হোৱা নাই বহুত দূৰ আছে কিন্তু ভিডিঅ'টোত মই এনেও একে বস্তু কিমান দেখাই থাকিম তথাপি কিছুমান বস্তু কৈ দিওঁ এইখন আমাৰ গাঁও মানে হাজো অঞ্চলৰ কুলাহাটী বুলি আছে যিখন বহুত ডাঙৰ গাঁও ইয়াতে প্ৰায় 30টামান চুবুৰী আছে আৰু গোটেইকেইটা চুবুৰী প্ৰতিঘৰ মানুহৰ তাতে যোৱা হয় এইফালে আহি আছে মানে ঘৰে ঘৰে মই এতিয়া বাহিৰত আহিছোঁ মানে অলপ দূৰত আহিছোঁ কাৰণ মোৰ অলপমান দোকানত আছে পাৰ্চেল এটা আহিছে পাৰ্চেলটো ল'ব লাগে তাৰপিছত ভিডিঅ'টো কণ্টিনিউ কৰিম যদি একো প্ৰব্লেম নহয় ভিডিঅ'টো চাব পাৰিব যদি প্ৰব্লেম হয় তেনেহ'লে আৰু ভিডিঅ'টো স্কিপ হ'ব মানে কাটি দিয়া যাব গতিকে চাই থাকক কি হয় দেখা যাব দিনটো বহি আছে ঘূৰা নাই ৰকে তই থাকিবি নেকি দে থাক এই চবচে আপদীয়া মালি চবচে বেহুজ মানুহ আহি আছে আহি আছে আহি আছে Let's go.